हेलो गाइस মই ৰিকি আপুনি চাইছে ইউটিউব চেনেল টেকনিক্যাল কৰ্নাৰলৈ আপোনাক স্বাগতম আজি মই ক'বলৈ ওলাইছো আপোনাক আপুনি মেইল আইডি বা মেইল একাউণ্ট কেনেকৈ ক্ৰিয়েট কৰিব বা কেনেকৈ খুলিব সেই বিষয়ে ক'বলৈ ওলাইছো একদম সিম্পল আৰু সহজ ভাষাত আপোনাক আজি দেখাই দিছো কেনেকৈ মেইল আইডি ক্ৰিয়েট কৰিব চাই থাকক ভিডিঅটো শেষলৈকে মেইল আইডি আমাৰ কাৰণে সকলোৰে এসেনশিয়াল এটা বস্তু আপুনি মেইল আইডি নহলে আপুনি একো কৰিব নোৱাৰে আপুনি ফেসবুক একাউণ্ট খোলে বা টুইটাৰ একাউণ্ট খোলে বা ইউটিউব চেনেল খোলে যিকোনো ক্ষেত্ৰতে আপোনাক মেইল আইডি একদমই এসেনশিয়াল অনিবাৰ্য আপুনি যদি নেট বেংকিং কৰে তেতিয়া আপোনাক মেইল আইডিৰ প্ৰয়োজন হয় টুইটাৰ খোলে যিকোনো কৰিলে আপোনাক মেইল আইডি জৰুৰী গতিকে মেইল আইডি থকাটো খুবেই প্ৰয়োজন সকলোৰে মেইল আইডি আছে প্ৰায়ভাগ মানুহৰে মেইল আইডি আছে কিন্তু তাতো বহুতো মানুহৰ মেইল আইডি নাই গতিকে যিবিলাকৰ নাই তেওঁলোকক কৈছো আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকক মেইল আইডি কেনেকৈ ক্ৰিয়েট কৰে বা মেইল আইডি কেনেকৈ খোলে আহক আমি ভিডিওটো চাই লওঁ প্ৰথমে আপুনি গুগল কমত সাইন কৰি ল'ব তাৰ পিছত ইয়াতে লিখিব আপুনি ক্ৰিয়েট জিমেইল একাউণ্ট তাৰ পিছত আপুনি ক্ৰিয়েট জিমেইল একাউণ্ট গৈ ওপৰৰ পৰাই 3 নম্বৰ ইয়াতে ক্ৰিয়েট ইউৰ গুগল একাউণ্ট জিমেইল ক্ৰম ইউটিউব গুগল মেপ ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ এনেকৈ আহিব ইয়াতে মোৰ আগতে যেটো লগইন কৰা আছে একাউণ্ট বিলাক তো মই ইয়াতে এড একাউণ্ট কৰিম এড একাউণ্ট কৰাৰ পিছত এনেকৈ এখন পেজ খোল খাব আপোনাৰ যদি আগতে একাউণ্ট নাই তেনেহলে আপুনি ডাইৰেক্ট পেজখন খোল খাব আৰু মোৰ যেটো আগতে লগইন কৰা আছে তো ডাইৰেক্ট চেকিং হৈছে তাৰ পিছত আপুনি এনেকৈ এখন পেজ খোল খাব ইয়াতে আপুনি আহিব লেফট সাইডে কৰ্নাৰত ক্ৰিয়েট একাউণ্ট ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ ইয়াতে আহিব দুটা অপচন আছে ফৰ মাই সেলফ অর টু মেনেজ মাই বিজনেস যদি আপোনাৰ নিজৰ কাৰণে লাগে পাৰ্সোনেল দিব আৰু বিজনেছৰ কাৰণে লাগে সেকেন্ড অপচনটো ক্লিক কৰিব যেটো মই পাৰ্সোনেল এখানে ফৰ মাই সেলফ সিলেক্ট কৰিম ইয়াতে আহাৰ পিছত আপোনাৰ আছে ফাৰ্স্ট নেম এন্ড লাষ্ট নেম আপোনাৰ নাম যি হৰি যদু মধু যি নাম হয় তো সেইটো দি দিব আৰু কাৰোবাৰ যদি চেনেল ক্ৰিয়েট কৰে তেনেহলে চেনেলৰ নামটো দি দিব যেটো মই নিজৰ কাৰণে খুলিছো সাপোজ মোৰ নাম ৰিকি RIKI আৰু ইয়াতে লাষ্ট নেমৰ টাইটেলটো দি দিব মোৰ নাম যেটো চৌধুৰী মই চৌধুৰী দিছো আপোনাৰ যি টাইটেল হয় সেইটো দি দিব চৌধুৰী তাৰপিছত আৰ পিছত আপুনি ইয়াতে নেক্সটত ক্লিক কৰিব এটো যেটো ৰিকি চৌধুৰী তে নেক্সটত ক্লিক কৰিব আৰু যদি আপোনাৰ চেনেল নাম তেনাৰ চেনেলটো নাম দি দিব যদি মই যেতিয়া মোৰ চেনেল খুলিছিলো এটা ফাৰ্স্ট নামত টেকনিক্যাল আছিল আৰু লাষ্ট নামত টেকনিক্যাল কৰ্নাৰ আছিল নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ ডেট অফ বাৰ্থ কৰিছে আপোনাৰ জন্ম তাৰিখ যি হয় সেইটো দি দিব যেটো মোৰ জন্ম তাৰিখ 01 জানুৱাৰী 1989 তো মোৰ জন্ম তাৰিখ দিছো জেন্ডাৰ যেটো মই মেল হলে মেল আৰু ফিমেল হলে ফিমেল দিব লৰা হলে মেল আৰু ছোৱালী হলে ফিমেল দিব আৰু নেক্সট ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত ইয়াতে মোক সাজেষ্ট কৰিছে দুটা মেইল আইডি এটা ৰিকি চৌধুৰী 998@gmail.com আৰু এটা চৌধুৰী ৰিকি 354@gmail.com আপুনি ইয়াৰে যিকোনো দুটা ল'ব পাৰে চুজ কৰিব পাৰে আপোনাৰ নিজৰ মতে ল'ব পাৰে নিজৰ মতে ল'লে ইয়াতে ক্ৰিয়েট ইউৰ ওন জিমেইল একাউণ্ট তাতে ক্লিক কৰিব আপুনি ইয়াতে নিজৰ ইচ্ছা মতে আপুনি ইয়াতে চুজ কৰিব সাপোজ হলো মই দিলো ৰিকি চৌধুৰী তো এইটো মই চাই লম নেক্সট কৰি কিনে পাছৱৰ্ড এভেইলেবল আছে নে নাই
তো এইটো একাউণ্টটো কোনোবাই ইউজ কৰিছে, গতিকে এইটো এভেইলেবল নাই। তো এইটো মই কি কৰিলোঁ, ডটটো হাতাই কিনে ইয়াতে লাভ লিখি দিলোঁ, LOVE লাভ, ৰিকি লাভ চৌধুৰী। তো আপোনাৰ নিজৰ ইচ্ছামতে দিব পাৰিব। এতিয়া নেক্সট কৰি দিলোঁ। এতিয়া এইটো এভেইলেবল আছে, গতিকে এইটো লৈ লৈছে। ইয়াতে পাছৱৰ্ড দিব লাগিব। এতিয়া পাছৱৰ্ডটো অলপ ষ্ট্ৰেণ্ড হ'ব লাগিব, যাতে অলপ ভাল হয় আৰু যাতে যিকোনো হেকাৰ বা এইবিলাকে খুলিব নোৱাৰে। তো অলপ ষ্ট্ৰেণ্ড কৰি দিব পাছৱৰ্ডটো। সাপ'জ মই ইয়াতে দিলোঁ, প্ৰথমটো কেপছ লক অন কৰি দিলোঁ, কেপিটেল লেটাৰ RIKI দিলোঁ, আৰু ইয়াতে দিলোঁ এটা চিম্বল @ 1 2 3 আৰু 3টা নাম্বাৰ দি দিলোঁ। আৰু ইয়াতে আপুনি যিটো চিম্বল আছে এইটো চকুৰ নিচিনা, এইটো দি কিনে চাব পাৰে পাছৱৰ্ডটো ঠিক হৈছে নে নাই। ঠিকে আছে, ৰিকি @ 1 2 3। তো আপুনি নেক্সট ইয়াতে তলত কনফাৰ্ম কৰিব লাগিব আকৌ পাছৱৰ্ডটো। নেক্সট যিহেতু প্ৰথমতে আখৰটো কেপিটেল আছিল, এইটো RIKI @ 1 2 3। ইয়াতে নেক্সট কৰিম। যদিও মই আপোনালোকক পাছৱৰ্ডটো দেখাই কিনে দিছোঁ, কিন্তু মই পিছত পাছৱৰ্ডটো চেঞ্জ কৰি ল'ম। এতিয়া নেক্সট কৰিলোঁ। নেক্সট কৰাৰ পিছত এইটো আহি গ'ল, এড এ ফোন নম্বৰ। আপুনি ফোন নম্বৰ দিব পাৰে, ৰিছেট ইউৰ পাছৱৰ্ড ইফ ফৰগেট, এইবিলাক কিছুমান অপশ্যন আছে, এইবিলাক আপোনালোকে দি ল'ব পাৰে। তাৰপিছত আপুনি ইয়াতে য়েছ আই এম ইন কৰিব পাৰে। তাৰপিছত কৰিলে আপোনাৰ পাছৱৰ্ডটো ছেট হৈ গ'ল, আৰু লগে লগে মেইল একাউণ্টটো খোলা গ'ল। এটা আহি গ'ল, আপুনি লেফ্ট চাইডে কৰ্নাৰত চাব ৰিকি লাভ চৌধুৰী @gmail.com। ইয়াতে নেক্সট কৰিলোঁ। ইয়াতে মানে মোৰ একাউণ্টটো অলৰেডি ক্ৰিয়েট হৈ গ'ল। তো ইয়াতে কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে, এইবিলাক ইয়াতে গৈ আপুনি এগ্ৰি কৰি দিব, আই এগ্ৰি। ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ একাউণ্টটো ক্ৰিয়েট হৈ গ'ল। ইয়াতে আহি গ'ল ৰিকি লাভ চৌধুৰী, মানে ছেভ কৰিব নেকি আপুনি, ছেভ কৰিলে ছেভ বুলি লিখি দিলে আপোনাৰ একাউণ্টটো অলৰেডি ক্ৰিয়েট। হাই গাইজ, ভিডিঅ'টো চাই কেনে পালে? যদি ভাল লাগিল লাইক, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু তলত থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আগলৈ মোৰ নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে পাই থাকে। আজিলৈ